হাই মাই লাভস, মানসিক স্বাস্থ্য আৰু শাৰীৰিক স্বাস্থ্য এটা ট্ৰেণ্ড নহয়, কোনো ফেশ্বন নহয় যে কেইদিনমান চলিছে আকৌ নাইকিয়া হৈ যাব। এটা সুস্থ মগজু, এটা সুস্থ শৰীৰ, সেয়া লাইফষ্টাইল হয় আমাৰ কাৰণে, এটা জীৱনশৈলী। এটা হেলদি লাইফষ্টাইলে আমাক দিব হেপিনেছ, ষ্টেবিলিটি এণ্ড ছাকচেছ। আজিৰ এই ভিডিঅ'টোত কেইটামান খুবেই ইম্পৰ্টেণ্ট হেবিটৰ কথা ডিছকাছ কৰিম, মানে কিছুমান অভ্যাস যি অভ্যাসে আপোনাক দিব এটা খুব হেলদি লাইফষ্টাইল। এই অভ্যাসকেইটাই আপোনাক এজন বেটাৰ পাৰ্চন হোৱাত সহায় কৰিব, আপুনি ডেইলি নিজক ইম্প্ৰুভ কৰিব পাৰিব। তেন্তে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আচ্ছা হাঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে এটা খুবেই ইম্পৰ্টেণ্ট কথা, মই যে এই ভিডিঅ'বোৰ বনাওঁ, আপোনালোকে ভিডিঅ'বোৰ চাই তাত কমেণ্ট কৰে, লাইক কৰে, সব বঢ়িয়া কথা, ইয়ালৈকে সব ধুনীয়া, কিন্তু ভিডিঅ'বোৰ চাই আপোনালোকে এই হেবিটবোৰ, সেই কথাবোৰ নিজৰ জীৱনত ইমপ্লিমেণ্ট কৰিছেনে নাই, সেইটোহে আচল কথা। মানে কথাবোৰ শুনি কাৰ্যত পৰিণত কৰিব লাগিব, আৰু যদি আপোনালোকে এই কথাবোৰ নিজৰ জীৱনত ইমপ্লিমেণ্ট নকৰে, কাৰ্যত পৰিণত নকৰে, তেতিয়াহ'লে এই যে মই ভিডিঅ'বোৰ বনাওঁ, এই কষ্টসমূহ অথলে যাব, একো লাভেই নাথাকিব। চ' মই আশা কৰিছোঁ প্ৰত্যেকগৰাকী দৰ্শকে এই ভিডিঅ'বোৰ চাই কিবা এটা হ'লেও হেবিট যাতে নিজৰ জীৱনত ইমপ্লিমেণ্ট কৰে। আজিকালি এটা হেলদি লাইফষ্টাইল পোৱাটো বহুতেই বেছি কষ্টকৰ। কেলে? কাৰণ আমাৰ হাতত সময় নাই, আমি বহুতেই বেছি ব্যস্ত, বস্তুৰ বহুত দাম, আৰু আমাৰ যিটো লাইফষ্টাইল, সেই লাইফষ্টাইলে বহুত কিবাকিবি চেঞ্জেছ আনিছে আমাৰ জীৱনত, যাৰ কাৰণে এই হেবিটছবোৰ আমি আমাৰ জীৱনত মেইনটেইন কৰিব নোৱাৰোঁ। যেতিয়া আমি হেলদি বুলি কওঁ, হেলদি মানে আমি বুজোঁ কেৱল শৰীৰৰ কথা, এটা নিৰোগী শৰীৰ মানে আমি স্বাস্থ্যকৰ, আমি সেয়াই বুজোঁ নহয় জানো? কিন্তু শাৰীৰিক স্বাস্থ্যৰ বাহিৰেও এটা বহুত ইম্পৰ্টেণ্ট বস্তু আছে, সেয়া হ'ল আমাৰ মগজু, মেণ্টেল হেল্থ। ফিজিকেল হেল্থৰ বাহিৰে এজন ব্যক্তিৰ মেণ্টেল হেল্থ কেনেকুৱা, সেইটোৱে ডিচাইড কৰিব আচলতে মানুহজন হেলদি হয়নে নহয়। এই হেবিটবোৰ মেইনটেইন কৰা ইমানো কষ্টকৰ নহয়। প্ৰথমতে আপোনালোকে অকণমান এইটো ৰুটিনত পৰিণত কৰিব লাগিব, প্ৰেক্টিচ কৰি থাকক, লাহে লাহে সেয়া আপোনাৰ ডেইলি হেবিটত পৰিণত হৈ যাব। আমি কি খাওঁ, কেনেকৈ খাওঁ, সেয়া ডিৰেক্টলি প্ৰপৰশ্যনেল টু আৱাৰ হেল্থ। মানে আমি কি খাওঁ, কেনেকৈ খাওঁ, সেইটোৰ ওপৰত ডিপেণ্ড কৰিব আমাৰ স্বাস্থ্য কেনেকুৱা। আমাক লাগে পুষ্টিকৰ আহাৰ, সুষম আহাৰ। আমাৰ খাদ্যত থাকিব লাগে ফ্ৰুটছ, ভেজিটেবলছ, স্প্ৰাউটছ, পালছেছ, মিট, ডেইলি প্ৰডাক্ট। ডেইলি ডায়েটত আপোনালোকে প্ৰচুৰ পৰিমাণৰ প্ৰ'টিন, ফাইবাৰ, ভিটামিন, মিনাৰেলছ খাব লাগে, আৰু কম পৰিমাণত খাব লাগে কাৰ্বহাইড্ৰেটছ এণ্ড কেলৰিজ। তাৰ পিছৰ অভ্যাস ডেইলি ব্ৰেকফাষ্ট কৰিব। গোটেই দিনটোৰ সবতকৈ ইম্পৰ্টেণ্ট মিল হ'ল ব্ৰেকফাষ্ট। ব্ৰেকফাষ্টত যদি আপোনালোকে প্ৰচুৰ পৰিমাণৰ ভিটামিন, মিনাৰেলছ, ফাইবাৰযুক্ত খাদ্য আৰু ল' ফেট এণ্ড ল' কাৰ্বহাইড্ৰেটছ খায়, তেতিয়াহ'লে আপোনালোকে গোটেই দিনটো এনাৰ্জেটিক ফিল কৰিব। লাগিলে আপোনালোকে লাঞ্চ অকণমান কমকৈ খাব পাৰে, ডিনাৰ আৰু কম কৰি দিয়ক, কিন্তু ব্ৰেকফাষ্টত আপোনালোকে একদম ৰজাৰ নিচিনা খাব। ইয়াৰ পিছৰ অভ্যাসটো আমি যিমান পাৰোঁ আমাৰ শৰীৰক চলাই ফুৰাব লাগে, মানে শৰীৰৰ মুভমেণ্ট। যিমানে বেছি আমি মুভমেণ্টত থাকিম সিমানে আমাৰ মাছলছ এণ্ড বোনছ ষ্ট্ৰং হ'ব। সেইকাৰণে আপোনালোকে ডেইলি ৱৰ্কআউট কৰক। ব্যায়াম বহুতেই বেছি ইম্পৰ্টেণ্ট, আৰু যদি আপোনালোকে এটা হেলদি লাইফষ্টাইল বিচাৰিছে তেতিয়াহ'লে সদায় সপ্তাহত ছদিন কমচে কম আপোনালোকে ব্যায়াম কৰিব লাগে। যেতিয়া আপোনালোকে ব্যায়াম কৰিব তেতিয়া আপোনালোকৰ ৱেইট মেইনটেইন হৈ থাকিব, বডিৰ ষ্ট্ৰেংথ বাঢ়িব, আপোনালোকৰ ইমিউনিটি বাঢ়িব, আৰু লগতে ডায়েবেটিছ, হাৰ্টৰ প্ৰব্লেম, ষ্ট্ৰ'ক, এই বেমাৰবোৰৰ পৰা নিজক বচাই ৰাখিব পাৰিব। সেইকাৰণে কমচে কম ডেইলি 30 মিনিট ৱাক কৰক, খোজকাঢ়ক 30 মিনিটকৈ, নাইবা 1 ঘণ্টা। মানে প্ৰথমতে কমকৈ আৰম্ভ কৰক, তাৰপিছত 1 ঘণ্টা। ইয়াৰ পিছৰ হেবিটটো হ'ল পানী খোৱা। পানী লাগিবই আমাক, আৰু আমাৰ বডিৰ মেক্সিমাম পৰ্চন পানী। চ' ডেইলি আপোনালোকে 3 লিটাৰ ৱাটাৰ খাব লাগে, সকলোৰে কাৰণে 3 লিটাৰ নহয়, 2.5 লিটাৰৰ পৰা 3 লিটাৰ। বডি সদায় হাইড্ৰেটেড কৰি ৰাখিব লাগে, আৰু কেতিয়াবা পানী খাবলৈ মন নাথাকিলে আপোনালোকে পানীৰ সলনি জুচ খাব পাৰে। আৰু জুচ মানে বজাৰত পোৱা সেই পেকেটৰ জুচ নহয়, একদম ফ্ৰেছ জুচ খাব আপোনালোকে।
ইয়াৰ পিছৰ হেবিটটো হ'ল ডেইলি 7 to 8 hours গুড নাইট শ্লীপ। টোপনিৰ কথা মই মোৰ প্ৰায়ভাগ ভিডিঅ'ত মেনশ্যন কৰোঁ। টোপনি আমাৰ কাৰণে মহৌষধ। টোপনিয়ে আমাৰ শৰীৰৰ যিবোৰ নৰ্মেল ফাংচন আছে তাক ৰিষ্টোৰ কৰে আৰু আমাৰ নাৰ্ভাছ ছিষ্টেমক ৰিকভাৰ কৰে। ভাল টোপনিয়ে ইমিউনিটি বুষ্ট কৰাটো সহায় কৰে। যদি আপুনি ভালকৈ নুশুৱে তেতিয়াহ'লে গোটেই দিনটো একদম গাটো বেয়া লাগি থাকিব, ভাগৰুৱা অনুভৱ হ'ব, খিংখিঙীয়া হৈ পৰিব আপুনি, আৰু লগতে আপোনাৰ কনচেনট্ৰেশ্যন কমিব। মানে যিকোনো কাম আপুনি যেতিয়া কৰিব তাত ভালকৈ ধ্যান দিব নোৱাৰিব, মনোযোগ কমিব। সেইকাৰণে ৰাতিৰ 7-8 hours টোপনি বহুতেই বেছি জৰুৰী। ইয়াৰ পিছৰ অভ্যাসটো হ'ল চাফ চিকুণতা, মানে আপোনালোকে হাইজিন মেইনটেইন কৰিব লাগে। কিছুমান খুব সৰু সৰু অভ্যাস যেনে ধৰক ব্ৰাছ কৰা, ডেইলি 2 times ব্ৰাছ কৰিব লাগে, এবাৰ ৰাতিপুৱা শুই উঠি আৰু ৰাতি শোৱাৰ আগত। মই ভাবোঁ ৰাতিপুৱা শুই উঠি ব্ৰাছ কৰাতকৈ ৰাতি শোৱাৰ আগত ব্ৰাছ কৰাটো বেছি ইম্পৰ্টেণ্ট, কিন্তু তথাপিও 2 times ব্ৰাছ কৰিলে বহুতেই বেছি ভাল। লগতে ডেইলি গা ধোৱা, আপোনাৰ নিজৰ কাপোৰ কানি ধোৱা, চাফ চিকুণতা কাৰণেও ভাল নালাগে। যেতিয়া আপুনি চাফ চিকুণ হৈ থাকিব তেতিয়া কেৱল আপোনাৰ হেল্থ বুলি নহয় আপোনাৰ যিটো ছ'চিয়েল লাইফ সেইটোও ইম্প্ৰুভ হ'ব। একদম বেয়া গোন্ধাই থকা গা, দেন গা নোধোৱা মানুহ, দেখিবলৈ লেতেৰা মানুহ, সেই লোকৰ পৰা আমি দূৰত পলাই যাওঁনে? সেইকাৰণে সদায় হাইজিন মেইনটেইন কৰিব। ইয়াৰ পিছৰ হেবিটটো হ'ল আপোনালোকে ষ্ট্ৰেছ টেনশ্যনক এভইড কৰিব লাগিব। প্ৰায়ভাগ শাৰীৰিক আৰু মানসিক বেমাৰৰ কাৰণেই হ'ল ষ্ট্ৰেছ আৰু টেনশ্যন। সকলোৱে বিচাৰে এটা ষ্ট্ৰেছবিহীন জীৱন, টেনশ্যনবিহীন জীৱন। কিন্তু ষ্ট্ৰেছ আৰু টেনশ্যন এনেকুৱাও নহয় যে আমি নিজেই নিমন্ত্ৰণ কৰোঁ, আহ মোৰ জীৱনলৈ, আহ টেনশ্যন ষ্ট্ৰেছ আহ। এনেকুৱা কিছুমান পৰিস্থিতিয়ে আমাৰ জীৱনলৈ ষ্ট্ৰেছ আৰু টেনশ্যন কঢ়িয়াই আনে, ন' ডাউট সেয়া আহে। ষ্ট্ৰেছ আৰু টেনশ্যনে কি কি কৰে জানে? আপোনালোকক দিব হাৰ্টৰ প্ৰব্লেম, হাৰ্ট ডিজিজ, ষ্ট্ৰ'ক, হাই প্ৰেছাৰ, হাই ব্লাড প্ৰেছাৰ, সেইবোৰৰ মূল কাৰণে হ'ল ষ্ট্ৰেছ আৰু টেনশ্যন। সেইকাৰণে কিছুমান চিম্পল ব্যায়াম, দেন মেডিটেশ্যন, য়োগা, এইবোৰ কৰি আপোনালোকে ষ্ট্ৰেছ মেনেজ কৰিব পাৰে। ষ্ট্ৰেছ টেনশ্যন থাকিবই, কিন্তু তাক মেনেজ কৰিব শিকিব লাগিব। ইয়াৰ পিছৰ অভ্যাসটো হ'ল এলকহল খোৱা বাদ দিব লাগিব, মানে মদ খোৱা বাদ দিব লাগিব। যেতিয়া আপুনি লিমিটত খায় তেতিয়া মদেও মেডিচিনৰ কাম দিয়ে, কিন্তু আমি জানো লিমিটত খাওঁ না, পাৰিলে গোটেই বটলটো খতম কৰি দিব মন যায়। সেইকাৰণে লিমিট বুলি নকওঁ, লিমিটত খালেতো ঠিকেই আছে, যদি লিমিটত নোৱাৰে চেষ্টা কৰিব যাতে লাহে লাহে মদ খোৱা একদমেই বাদ দি দিয়ে। ইয়াৰ পিছৰ হেবিটটো হ'ল আপোনালোকে স্মকিং কুইট কৰিব লাগিব, চিগাৰেট খোৱা একদমেই বন্ধ কৰিব লাগিব। মই এনেকুৱা মানুহ দেখিছোঁ যিয়ে চিগাৰেট নোখোৱাকৈ হাগিব যাব নোৱাৰে। ভাবকচোন চিগাৰেটে কেনেকৈ কণ্ট্ৰল কৰিছে সিহঁতৰ লাইফ। চিগাৰেট এৰাটো এটা খুবেই টান কাম, কিন্তু ইম্পচিবল নহয়, নোৱাৰা কাম নহয়, পাৰিব নিশ্চয়, চেষ্টা কৰি চাওক। ইয়াৰ পিছৰ হেবিটটো হ'ল আপোনালোকে প্ৰাণ খুলি হাঁহিব লাগে, যিমান হাঁহিব মন যায় হাঁহক। যদি আপোনালোকে নিজৰ জীৱনত পজিটিভ ভাইবছ বিচাৰিছে তেতিয়াহ'লে ইয়াতকৈ আৰু সহজ উপায় একোৱে নাই। হাঁহিবিহীন জীৱনৰ কোনো মূল্যই নাই, হাঁহিব শিকক, জবৰদস্তি হাঁহক। যেতিয়া আমি হাঁহোঁ আমাৰ বডিয়ে এণ্ডৰফিন ৰিলিজ কৰে আৰু তেতিয়া আমাৰ মুড আপলিফ্ট হয়, মানে মুড ভাল হ'ব, ষ্ট্ৰেছ কমিব, এংজাইটি কমিব, ডিপ্ৰেশ্যন নাইকিয়া হ'ব। ছ' হাঁহক আৰু হহুৱাওক। একদম শেষৰ যিটো অভ্যাস সেইটো মই বহুতেই বেছি গুৰুত্বপূৰ্ণ বুলি ভাবোঁ, সেয়া হ'ল মানসিক স্বাস্থ্যৰ ওপৰত ধ্যান দিব লাগিব, বিশেষভাৱে ধ্যান দিব লাগিব। আমি ফিজিকেলি যেনেকৈ ফিট হ'ব লাগে আমি মেণ্টেলিও তেনেকৈ ফিট হ'ব লাগিব। যদি আমাৰ মেণ্টেল হেল্থ ভাল নহয় তেতিয়াহ'লে তাৰ প্ৰভাৱ আমাৰ ফিজিকেল হেল্থৰ ওপৰত পৰিব। আৰু মানসিক স্বাস্থ্যৰ ওপৰত ধ্যান দিয়া মানে এয়া নহয় যে আপোনালোকৰ কিবা প্ৰব্লেম হৈছে, কিবা বেমাৰ হৈছে তেতিয়া আপোনালোক চাইকিয়াট্ৰিষ্টৰ ওচৰত গৈ পেলাই পৰামৰ্শ ল'ব, সেয়া নহয়। তাৰ কাৰণে আপোনালোকে বহুত সৰু সৰু কিছুমান কাম কৰিব পাৰে, যেনে ধৰক অফলাইন হ'ল, ইণ্টাৰনেট বন্ধ কৰি দিলে, দেন মোবাইল, লেপটপ, সেই আটাইবোৰ ডিভাইচ বন্ধ কৰি দিলে, তাৰপিছত আপুনি অকণমান ওলাই গ'ল প্ৰকৃতিৰ লগত সময় কটাবলৈ, পাৰ্কলৈ গ'ল,
অকণমান পাৰ্কত খোজ কাঢ়িলে কিমান ৰিফ্ৰেছিং হয় সেয়া এবাৰ কৰি চাবচোন। ইয়াৰ বাহিৰেও আপোনালোকে আউটডোৰ গেমছ, ইনডোৰ গেমছত পাৰ্টিচিপেট কৰিব পাৰে। সৰু থাকোঁতে আমি কিমান খেল ধেমালিত ভাগ লৈছিলোঁ ভাবকচোন এবাৰ। ইয়াৰ বাহিৰেও যদি আপোনাৰ কিবা হবি আছে, আপুনি খেলি ভাল পায়, চুইমিং কৰি ভাল পায়, আৰ্ট কৰি ভাল পায়, ডান্স কৰি ভাল পায়, এনিথিং যি আপুনি ভাল পায় সেয়া কৰিব পাৰে। যেতিয়া আমি নতুন কিবা এটা শিকোঁ, যেতিয়া আমি নতুন স্কিল এটা শিকোঁ, তেতিয়া আমাৰ যিটো মানসিক স্বাস্থ্য সেইটো ইম্প্ৰুভ হয়। এই আটাইকেইটা অভ্যাস লাহে লাহে নিজৰ জীৱনত ইমপ্লিমেণ্ট কৰিবলৈ শিকক। দেখিব আপোনাৰ কোৱালিটি অফ লাইফ, জীৱনৰ যিটো মানদণ্ড, সেয়া কিমান ওপৰলৈ যাব। আশা কৰোঁ এই ভিডিঅ'টো চাই আপোনালোক উপকৃত হ'ব। এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি। লাভ ইউ অল।